আজি ৰাতিপুৱা মানে ধুনীয়াকৈ মায়াকলৈকে ৰুটি খাম মই বোলো চাহৰ লগত আজি ৰুটি বনাইছোঁ ঘিউ সৈতে আৰু ঘিউ দি ৰুটি খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাব আৰু নমস্কাৰ জনাইছোঁ সকলোকে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি কি কৰি অলপ দেখাবলৈ চেষ্টা কৰিম মানে কি খাওঁ কি ৰান্ধোঁ এতিয়া মই এয়া মানে ৰুটি হৈ গ'ল ধুনীয়াকৈ গাখীৰ চাহ বনালোঁ বৌ আৰু মাৰ দেউতাৰ কাৰণে আৰু মোৰ কাৰণে বনাইছোঁ এয়া লাল চাহ মই যিটো গাখীৰ চাহ নাখাওঁ গতিকে সেইকাৰণে মাক দিলোঁ সকলোকে দিলোঁ বৌক দিলোঁ দেউতাক এওঁ নাই গ'ল আৰু দাদাও গ'ল দাদা আজি গুৱাহাটীত গৈছে ইফালে বৌ অলপমান চাইড হৈছে তেখেতে লৈছে ছুটি এতিয়া দেখিছেনে বতৰটো ইমান ক'লা কৰি বৰষুণে দিনে কি দিন নাজানো এইকেইটা দিন মানে আমনি লাগি গৈছে খালি বৰষুণ দিন ৰাতি চিনে খালি বৰষুণ আনফালে মই চাহ খাব ওলাইছোঁ শেষত গোটাইবিলাকে দি আটাইকে দি চাহখিনি খাই ল'ম মই অলপ চাহ বেছি হ'ল খাই মেলি আহি বাচন চাচন ধুই মায়ে ধুলে আৰু এইটো দেখিছেনে বতৰ বিয়াৰ কাৰণে ক'তো নাযায় ইয়াতে ঘুমাই আছে পেট পেলাই চোফাত অলপ দেৰিকৈ ভাত খাব মাছেদি যিকি নয়া কাপোৰ চাপোৰ মানে এসপ্তাহ হ'ল কাপোৰ এনেকৈ মেলি দি আছোঁ কিয়নো শুকোৱা নাই বতৰ যিহে বেয়া আৰু আপোনালোকৰ মানে ক'ত বৰষুণ দিছে বতৰ কেনেকুৱা কমেণ্ট কৰি জনাব আমাৰ ফালে দেখিছেনে বতৰ উপায় নোহোৱা হৈছে কাপোৰ নোখোৱা হৈছে মানে আনফালে যে কৈছিলোঁ মাছৰ কথা অথনি এয়া এফালে মায়ে জাল পাতিছিলে মাছ উঠিলে নহয় দুটামান তাকে এতিয়া মায়ে বাচি দি আছে গাখীৰ ৰাখিলে মাৰে মানে যিটো খুৰে গাখীৰ দিব আহে যিখিনি গাখীৰ শেষত ৰখে তেখেত আহে আহি কিনে মাক চোৰ জবস্তি কৰি দি থৈ যায় মায়ে গাড়ী পাৰে মানে বহুত বছৰৰ মানে এওঁ যেতিয়া সৰু আছিলে তেতিয়াতে অহা গাখীৰ দিয়ে তেওঁ গতিকে মানে বহুত ভাল মানুহজন যে বহুত ভাল লাগে গতিকে যিখিনি থাকে শেষত গোটাইখিনি চুচি বাচি ভাত দি থৈ যায় ভালো লাগে আৰু তেখেত যদি দুদিন তিনিদিন এসপ্তাহ যদি নাহে মায়ে বিশ্বাস কৰে আহাই নাই মোৰ পৰা নাখানকৈ গালি পায় ফুৰাও আহিলে মানে বাটৰ পৰা মানে যিহেতু চাইকেল লৈ আহে মানে 3টা বজাই আহে কি জমনি মানে আৰু যিখিনি আপোনালোকে দুপৰীয়া ভাত কি বনাইছে ক'বচোন মই এতিয়া বনাইছে ভাত চলি আছে ফালে যিহেতু আমি খৰিত ভাত খাওঁ সেইকাৰণে আনফালে আকৌ জাল পাতিছিলোঁ এয়া মায়ে মাছ এয়া লোকেল মাছ আলু এতিয়া জোল কৰি আৰু বন্ধাকবি ভাজি মই আৰু আজি খৰিবিলাক চাওকচোন গোটেই ভিজিছে সেয়া দেখিছেনে জ্বালা